কেমি আপোনাৰ ঘৰে বছি অনলাইন নিজ মোবাইল বা ডেস্কটপ মাধ্যমতে আপ্লাই কৰে ক' তাৰ অনলাইন প্ৰেছ ৰ আ কেতি দিন ভিতৰত আপোনাক এ চি বি চি চাৰ্টিফিকেট মিলিব আৰু ক' ক'কুমেণ্ট দেই অনলাইন আপোনাৰ এ চি বি চি চাৰ্টিফিকেট আপ্লাই কৰবে কমপ্লিট ডিটেইলছ মু আপোনাক এই ভিডিঅ'ৰে কয়ি ভিডিঅ'টিক বিনা স্কিপ আৰখন্তু ভিডিঅ'টি ষ্টাৰ্ট কৰিব পূৰ্ব যদি আপোনাৰ আম চেলু নাই থাকে চেনেলটো সবসক্ৰাইব কৰি দিয়ন্তু পাখেৰে ঘণ্টিটি দবাই দিয়া চলন্তুৰি নকৰি ভিডিঅ' কু ষ্টাৰ্ট কৰিব ফ্ৰেণ্ডছ প্ৰথমে আপোনাৰ অনলাইন এ চি বি চি চাৰ্টিফিকেট আপ্লাই কৰিব আপোনাৰ মোবাইল বা ডেসকটপ্ৰে থোৱা যে কোনো ব্ৰাউজৰ অপন কৰি এঠি আপোনাৰ গুগলৰে চৰ্চ কৰিব ডিষ্ট্ৰিক্ট দেখন্ত এতিয়া আপোনাৰ ই ডিষ্ট্ৰিক্ট চৰ্চ কলে আপোনাৰ সামনেৰে ফাৰ্ট যি ৱেবচাইটৰ লিংক আচিব ই ডিষ্ট্ৰিক্ট ডট ওড়া ডট জিঅ ভি ডট ইন আপ ইষ্টিকছা উপ ক্লিক কৰি নেবাবে দেন দেখন্ত এই আপোনাৰ ই ডিষ্ট্ৰিক গভৰ্ণমেণ্ট অফা অপন হ'ব আপোনাৰ এই ৱেবচাইট মাধ্যমেৰে ঘৰে বছি অনলাইন এ চি বি চি চাৰ্টিফিকেট আপ্লাই কৰি পাৰিব এঠিমধ্যানে ৰেচিডেন্স চাৰ্টিফিকেট ইনকম চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট লিগা হেয়াৰ চাৰ্টিফিকেট অ' বি চি চাৰ্টিফিকেট আপ্লাই কৰি পাৰিব কিন্তু মই আপোনাক এই ভিডিঅ'ৰে কয়ি আপোন কেমি এ চি বি চি চাৰ্টিফিকেট আপ্লাই কৰবে এ চি বি চি চাৰ্টিফিকেট আপ্লাই কৰিব প্ৰথমে আপোনাক এই ৱেবচাইট ৰেজিষ্টৰ কৰিব পাৰিব যদি আপোনাৰ আগু ৰেজিষ্টৰ কৰি আপোনাৰ লগ ইন কৰি পাৰিব প্ৰথমে আপোনাৰ এই ৱেবচাইট কু আছে দেন এতিয়া আপোনাৰ লগ ইন উপ ক্লিক কৰোঁ এঠি আপোনাৰ লগ ইন উপে ক্লিক কলপেৰে যদি আপোনাৰ পাখেৰে ইউজাৰাইট পাছ থাকে তথি আ ইউজাৰাইট পাছাৰড এণ্টৰ কৰি লগ ইন কৰি পাৰিব যদি আপোনাৰ ৱেবচাইটকু ফাষ্ট টাইম পাই আমি আপোনাক এতিয়া ৰেজিষ্টৰ কৰিবক পাৰিব ৰেজিষ্টৰ কৰিব ৰাইট চাইডৰ যি থ্ৰী ডৰ লাইন আছু আপোনাৰ এতিয়া ক্লিক কৰি নেবেব দেন এতিয়া আপোনাৰ ৰেজিষ্টৰ উপে ক্লিক কৰি নেবেবে ৰেজিষ্টৰ উপেৰে ক্লিক কলা এঠি আপোনাৰ ৰেজিষ্ট্ৰেচন ফৰ্ম আছিল যাব দেখন্তু এতিয়া প্ৰথমে আছিল যাব ফুল নেম এঠি আপোনাৰ ফুল নেমটি এণ্টৰ কৰবে দেন এঠি আছিল যাব মেল আই ডি এঠি আপোনাৰ গোটেই মেল আইডি এণ্টৰ কৰো দেন এঠি আহি যাব মোবাইল নম্বৰ এঠি আপোনাৰ গোটেই মোবাইল নম্বৰ এণ্টৰ কৰো দেন দেখন্তু এঠি আছিল পাছাৰড এপ গোটেই পাছাৰড এণ্টৰ কৰবে আপোনাৰ যি পাছ ৰখিব আপোনাৰ সেই পাছ টি এণ্টৰ কৰোঁ আপোনাৰ কু ফৰ্ম এণ্টৰ কৰবে তাৰ এতিয়া গোটেই এক্সাম্পল আছোঁ আপোনাৰ এই ফৰ্মি আপোনাৰ পাছাৰড ক্ৰিয়েট কৰি পাৰিব দেন দেখন্তু এব ষ্টেট এঠি আপোনাৰ ষ্টেট টিকছা চিলেক্ট কৰি নেবে দেন এই কাপচা ক'ড টি আছোঁ আপোনাৰ কাপচা কোড টু এটি কাপ্ছা ক'ড বক্সৰ এণ্টৰ কৰিবক পাৰিব দেন এমিট আছোঁ আপোনাৰ সমিটি ক্লিক কৰোঁ নেক্সটে আপোনাৰ মেল আই ডি আপোনাৰ মোবাইল কু গোটেই অ' টি পি আচিব দেন দুইটা যাক ডিফাৰেণ্ট অ' টি পি আচিব আপোনাৰ দুইটা যাক অ' টি পি এণ্টৰ কৰি ভেৰিফাই কৰি একাউণ্ট টি ক্ৰিয়েট কৰি পাৰিব দেখন্তু মোৰ এতিয়া আগৰ আকাউণ্ট অঁ ତ ମୁଁ ଏଠି ଆପଣଙ୍କୁ ଲଗ୍ଇନ୍ କରି ଦେଖଉଛି ଆପଣ କେମିତି ଏସ୍ ବି ସି ସାର୍ଟିଫିକେଟ୍ ଏଠି ଆପ୍ଲାଏ କରିବେ ଦେନ୍ ଦେଖନ୍ତୁ ଏଠି ଆପଣ ଲଗ୍ଇନ୍ କରିବା ପାଇଁ ଏଠି ଆପଣ ଲଗ୍ଇନ୍ ଉପରେ କ୍ଲିକ୍ କରିବେ ଦେଖନ୍ତୁ ଆପଣଙ୍କ ଲଗ୍ଇନ୍ ଆଇ ଡ଼ିଟି ହେଉଛି ଆପଣଙ୍କର ମେଲ୍ ଆଇ ଡ଼ି ଆପଣ ଯେଉଁ ରେଜିଷ୍ଟର୍ କଲାବେଳେ ଯେଉଁ ମେଲ୍ ଆଇ ଡ଼ି ଦେଇଥିବେ ସେଇ ମେଲ୍ ଆଇ ଡ଼ିଟିକୁ ଏଠି ଏଣ୍ଟର କରିବେ ଦେନ୍ ଏଠି ଆପଣଙ୍କର ପାସୱାର୍ଡ଼ଟିକୁ ଏଣ୍ଟର କରିବେ ଆପଣ ମଧ୍ୟ ଚାହିଁଲେ ଏଠି ଆପଣ ପାସୱାର୍ଡ଼ ନ ଦେଇ ଓଟିପି ମାଧ୍ୟମରେ ମଧ୍ୟ ଲଗଇନ୍ କରିପାରିବେ দেন এই কাপচা ক'ড টি আছে কাপ্চা ক'ড টি এঠি এণ্টৰ কৰি লগ ইন উপে ক্লিক কলে এঠি আপোনালোকৰ লগ ইন হৈ যাব চালু মই লগ ইন কৰি ভিডিঅ'টিক কণ্টিনু কৰী এতিয়া আপোনাৰ লগ ইন উপেৰে ক্লিক কলপে কিছু সময় ৱেট কৰিবে দেন এতিয়া আপোনাৰ সামনাই চৰ্ভিছ প্লছ পেজ টি অপন হ'ব আপোনাৰ এঠি আপোনাৰ এ চি বি চি চাৰ্টিফিকেট পাই আপ্লাই কৰি পাৰিব দেখন্ত চাৰ্টিফিকেট আপ্লাই কৰিব লেফ্ট চাইডৰে আপ্লাই ফৰ চৰ্ভিচেছ আপোনাৰ আপ্লাই চৰ্ভিচেছ উপ ক্লিক কৰো দেন এঠি আহি যিউ অল আভেলেবল চৰ্ভিচেছ দেন আপোনাৰ আৰি উপৰি ক্লিক কৰোঁ দেন দেখন্তু এতিয়া আপোনাৰ সামনাই পুনি এমি পেজ টি অপন হ'ব আপোনাৰ সামনাৰে এইখিনি অনেক প্ৰকাৰ চাৰ্টিফিকেট আপ্লাই কৰিব আচিব আপোনাৰ যোন চাৰ্টিফিকেট আপ্লাই কৰিব যদি আপোনালোকৰ ফাৰ্ষ্ট পেজ আছো নহয় তাতে আপোনাৰ চেকেণ্ড পেজ থাৰ্ড পেজ ফ'ৰ্থ পেজ এমি মানে সৰ্চ কৰি আপ্লাই কৰি পাৰিব নচেত আপোনাৰ যি চাৰ্টিফিকেট আপ্লাই কৰিবট সাইড উপৰে এতিয়া আছিল সৰ্চ আপোনাৰ এই চৰ্চ বক্সে যি চাৰ্টিফিকেট আপ্লাই কৰবে সেই চাৰ্টিফিকেট এণ্টৰ কৰবে যেমি কি মই এই এ চি বি চি এণ্টৰ কৰি দেখন্তু এ চি বি চি এণ্টৰ কলাপেৰে এতিয়া আছিল ইছুঞ্চ অফ এ চি বি চি চাৰ্টিফিকেট দেন আপোনাৰ আৰি উপেৰে ক্লিক কৰি নেবেবে দেখন্তুঠি আপোনাৰ এমি গোটেই ফৰ্ম আচিব আপোনাৰ এছি বি চি চাৰ্টিফিকেট আপ্লাই কৰিব এই ফৰ্ম টি ফিল্ কৰিব পাৰিব প্ৰথমে আছিল যাব দেখোন চল্যুচন আপোনাৰ স্ত্ৰী কি এছ এম টি কিছ এঠি আপোনাৰ চিলেক্ট কৰবে যদি আপোনাৰ পুপিলা হৈ ক্লিক কৰোঁ যদি আপোনাৰ ঝিয় পিলা হৈ থাকিব আপোনাৰ বা হ'ব এতিয়া আপোনাৰ এছ এম টি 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 উপ ক্লিক কৰোঁ যদি আপোনাৰ ঝিয় পিলা বা এতিয়া আপোনাৰ মিছিক কৰোঁ দেন মই এই ক্লিক কৰোঁ দেন এঠি আহি যাব আপ্লিকেণ্ট নেম আপোনাৰ যা না আপ্লিকেশ্যন দাখিল কৰোঁ তা টি এণ্টৰ কৰবে দেন এঠি আছিল জেণ্ডৰ এঠিয়ে আপোনৰ জেণ্ডৰ টিক চিলেক্ট কৰোঁ দেন এঠি আছিল মাৰেজ ষ্টাটছ আপোনাৰ মাৰেড বা অনি আপোনাৰ চিলেক্ট কৰোঁ দেন এঠি আজি কেতিয়াবা এঠি আপোনালোকৰ বয়স টি এণ্টৰ কৰোঁ দেন এঠি আছিল ফাদৰ্ছ নেম আপোন এণ্টৰ কৰবে দেন এঠি আছিল মদৰ্ছ নেম এপটি এণ্টৰ কৰি আচিব মোবাইল নম্বৰ এঠি আপোনাক গোটেই মোবাইল নম্বৰ দাবুক পাৰিব আপোনালোকৰ গোটেই ভালিড মোবাইল নম্বৰ এণ্টৰ କରିବେ ଦେନ୍ ଏଠି ଆସିବ ଆଧାର ନମ୍ବର ଏଠି ଆପଣଙ୍କର ଆଧାର ନମ୍ବରଟି ଏଣ୍ଟର କରନ୍ତୁ ଆଧାର ନମ୍ବର ଅପସନାଲ୍ ଅଛି ଦେଲେ ଚଳିବ ନ ଦେଲେ ବି ଚଳିବ ଦେନ୍ ଏଠି ଆସିଯିବ ମେଲ୍ ଆଇଡ଼ି ଏଠି ଆପଣଙ୍କର ମେଲ୍ ଆଇ ଡ଼ିଟି ଏଣ୍ଟର କରନ୍ତୁ ଫ୍ରେଣ୍ଡସ୍ ଦେଖନ୍ତୁ ମେଲ୍ ଆଇ ଡ଼ିଟି ଅପସନାଲ୍ ଅଛି କିନ୍ତୁ ଏଠି ଆପଣଙ୍କର ମେଲ୍ ଆଇ ଡ଼ିଟି ଏଣ୍ଟର କରନ୍ତୁ ଆପଣଙ୍କର ସାର୍ଟିଫିକେଟ୍ଟି ଆପ୍ରୁଭ୍ ହେଲା ପରେ ଆପଣଙ୍କ ମେଲ୍ ଆଇଡ଼ି କି ମଧ୍ୟ ଆପଣଙ୍କ ସାର୍ଟିଫିକେଟ୍ଟି ପି ଡିଏଫ୍ ଫର୍ମାଟ୍ରେ ଆସିବ ସେଥିପାଇଁ ଏଠି ଆପଣଙ୍କର ମେଲ୍ ଆଇଡିଟିକୁ ଏଣ୍ଟର କରିବେ ଦେନ୍ ଏଠି ଆସିବ ଦେଖନ୍ତୁ ରିଲିଜନ୍ ଆପଣଙ୍କର ରିଲିଜନ এটি সিলেক্ট দেন করুন দেওয়ার পর্সনাল ডিটেলস ফিল অপ কলাপরে আপনার এটি এমনি স্ট্রল করে তুক আসবে এটি আসি যাব প্রেজেন্ট আড্রেস প্রথমে এটি আপনার ডিস্ট্রিক্ট সিলেক্ট করেন এটি আপনার সব ডিবিজন সিলেক্ট করে এটি আপনার তহসিল সিলেক্ট করে আপনার যে তহসিল হয়ে সিলেক্ট করে আপনার ভিলেজ মধ্য সিলেক্ট করেন এটি আপনার আর্আই সর্কল সিলেক্ট করে দেখুন এটি গোটে অপশন আসবে ভিলেজ নট ইন লিস্ট যদি আপনার ভিলেজটি এই লিস্টে

যদি আড্ৰেছ টি অৰবানে যাওঁ থাকে অৰবান উপেৰে ক্লিক কৰি এঠি আপোনাৰ মনচিপাল ডিষ্ট্ৰিক্টি চিলেক্ট কৰবে যদি আপোনালোকৰ ৰূৰাল হৈ থাকিব ৰূৰাল উপ ক্লিক কৰোঁ এই আপোনালোকৰ ডিষ্ট্ৰিক্ট প্ৰথমে চিলেক্ট কৰিবে দেন ডিষ্ট্ৰিক্ট চিলেক্ট কলা এঠি আপোনাৰ ব্লক চিলেক্ট কৰিব দেন এঠি আপোনাৰ জিপি টি চিলেক্ট কৰিবন এঠি আপোনাৰ ভিলেজ টিকেক্ট কৰবে দেন দেখন্ত এঠি আছিল যাব সমিট ডিটেইলছ দেখোন সমিট ডিটেইলছৰে যদি আপোনাক অঠৰ বৰ্ষ কম হৈ ଏଠି ଆପଣଙ୍କର ଗାଡ଼ିଆନ୍ ଡିଟେଲସ୍ ଦେବାକୁ ପଡ଼ିବ ଯଦି ଆପଣଙ୍କର ବୟସ ଅଠର ବର୍ଷରୁ ଅଧିକ ହୋଇଥିବ ତାହେଲେ ଏଠି ଆପଣଙ୍କର ଗାଡ଼ିଆନର ଡିଟେଲସ୍ ଦେବାକୁ ପଡ଼ିବ ନାହିଁ ଉପରେ ଆପଣମାନେ ଏଜ୍ ଲେଖିଲା ପରେ ଏଠି ଅଟୋମେଟିକାଲି ଆସିଯିବ ଆପଣଙ୍କର ଗାଡ଼ିଆନ୍ ଡିଟେଲସ୍ ଦେବାକୁ ପଡ଼ିବ କି ନାହିଁ ତ ମୁଁ ଏଠି ଯାହା ନାଁରେ ଆପ୍ଲାଏ କରୁଛି ତାଙ୍କୁ ଅଠର ବର୍ଷରୁ କମ୍ ସେଥିପାଇଁ ଏଠି ଅଟୋମେଟିକାଲି ତାଙ୍କ ଗାଡ଼ିଆନର ଡିଟେଲସ୍ ଦେବାକୁ ଆସୁଛି যেমতিকি দেখন্ত এইটৰ চেম আজ আপ্লিকেণ্ট যদি আপোনাৰ নিজে হৈ থাকিব তো ইয়েছ উপ ক্লিক কৰোঁ এই আপোনালোকৰ গাৰ্ডানৰ ডিটেইলছ দাবু পাৰিব নাই তদিয়ে আপোনাৰ মানে এই নো উপ ক্লিক কৰোঁ আপোনালোকৰ গাৰ্ডিয়ান ডিটেলছ দিব আপোনাৰ বাপা আপোনাৰ মা আপোনাৰ ভাই এই পাৰিব যা না এইণ্টৰ কৰোঁ আপোনাৰ ৰিলেচন সেই কণ হেৰি এতিয়া আপোনাক লেখিব পাৰিব যদি আপোনাৰ এইপা না এণ্টৰ কৰু যদি আপোনাৰ মেল হৈ থে ত' এই আপোনাৰ চন এণ্টৰ কৰবে যদি আপোনাৰ ফিমেল হৈ থাকিব এইটৰ এণ্টৰ কৰবে সেমি আপোনাৰ এতিয়া যা না এণ্টৰ কৰবে আপোনাৰ কোন ৰিলেচন হেৰি এই দাবু পাৰিব এতিয়া আপোনাৰ এমি ষ্টল কৰি তলকু আচন্তু এতিয়া আছিল অদৰ ডিটেইলছ অদৰ ডিটেইলছ দেখোন প্ৰথমে আপ্লিকেণ্ট ফট' যোনটাকি কোডি কে বিৰু দুইশ পচাছ কেবি ভিতৰত এতিয়া গোটেই আপ্লিকেণ্টৰ ফট' অপলোড কৰিবে প্ৰথমে এতিয়া আপোনাৰ চুজ ফাইল উপ ক্লিক কৰি নি এঠি আপোনাৰ গোটেই আপ্লিকেণ্টৰ ফট' চিলেক্ট কৰোঁ দেখন্তু এই আপ্লিকেণ্টৰ ফটো টি আছে দেন এঠি আ প্ৰপোজ প্ৰপ'জৰে আপোনাৰ কণপাই আপ্লিকেশন টি দাখল কৰ আপোনাক এই প্ৰপোজ টি দাব পাৰিব যেমিতিক আপোনাৰ কি কাম অঁ আপোনাৰ কণপাই এছ চি বিচি চাৰ্টিফিকেট আপ্লাই কৰোঁ সেই কাৰণ টি এটা দাবু পাৰিব আপোনালোকৰ হায়াৰ ষ্টডি বা আপোনাৰ জবাই আপোনাৰ ষ্টাইপেণ্ট পাই আপোনাৰ য'ত এতিয়া আপোনাৰ এছি বি চি চাৰ্টিফিকেট আপ্লাই কৰোঁ তো এই আপোনালোকৰ প্ৰপ'ষ্ট এণ্টৰ কৰোঁ যেমি মই এতিয়া স্কুল ষ্টাইপেণ্ট পাই আপ্লাই কৰোঁ দেন আপোনাৰ এতিয়া ষ্ট্ৰল কৰি তলকু আচন্তু এতিয়া আছিল পৰমানেণ্ট আড্ৰেছ দেন দেখন্ত যদি আপোনৰ প্ৰেজেণ্ট আড্ৰেছ পৰমানেণ্ট আড্ৰেছ টি চেম হৈ থাকিব দেন এতিয়া আপোনাৰ ইছ উপেৰে ক্লিক কৰি নেবে ଦେନ୍ ଆପଣଙ୍କର ପ୍ରେଜେଣ୍ଟ ଆଡ଼୍ରେସରେ ଯାହା ଫିଲ୍ଅପ୍ କରିଥିବେ ଏଠି ଅଟୋମେଟିକାଲି ଆସିଯିବ ଯଦି ଆପଣଙ୍କର ଅଲଗା ହେଇଥିବ ଆପଣଙ୍କର ପରମାନେଣ୍ଟ ଆଡ଼୍ରେସ୍ ତ ଏଠି ଆପଣ ନୋ ଉପରେ କ୍ଲିକ୍ କରି ଏଠି ଆପଣଙ୍କର ପରମାନେଣ୍ଟ ଆଡ଼୍ରେସ୍ଟିକୁ ଫିଲ୍ଅପ୍ କରିପାରିବେ ତ ମୋର ଏଠି ସେମ୍ ଅଛି ତ ମୁଁ ଏଠି ୟେସ୍ ଉପରେ କ୍ଲିକ୍ କରିନେଉଛି ଦେନ୍ ଆପଣ ଏଠି ଏମିତି ଷ୍ଟଲ୍ କରି ତଳକୁ ଆସନ୍ତୁ ଦେନ୍ ଏଠି ଆସିଯିବ ଲୋକେସନ୍ ଡିଟେଲ୍ସ ପରମାନେଣ୍ଟ୍ ଆଡ଼୍ରେସ୍ ଦେନ୍ ଏଠି ଆସିଯିବ ଅର୍ବାନ୍ ରୁରାଲ୍ আপোনালোকৰ অৰবান হৈছিলে অৰবান উপৰি ক্লিক কৰি এঠি আপোনাৰ লোকেচন ডিটেইলছ টি চিলেক্ট কৰিবি যদি আপোনালোকৰ ৰূৰাল হৈ থাকে ৰূৰাল উপ ক্লিক কৰবে যেমি ৰূৰাল উপ ক্লিক কৰু প্ৰথমে এঠি আপোনাৰ ডিষ্ট্ৰিক্ট চিলেক্ট কৰি নেবেবে দেন এঠি আপোনাৰ ব্লক টি চিলেক্ট কৰি নেবে ব্লক চিলেক্ট কলা এঠি আপোনাৰ জিপি টি চিলেক্ট কৰি নেবে দেন এঠি আপোনাৰ ভিলেজ টি চিলেক্ট কৰি নেবে দেন দেখন্ত এই আপোনালোকৰ লোকেচন ডিটেইলছ ফিল অপ কলপেৰে ଦେନ୍ ଆପଣ ଏଠି ଷ୍ଟଲ୍ କରି ତଳକୁ ଆସନ୍ତୁ ଏଠି ଆସିଯିବ ପ୍ୟାରେଣ୍ଟ ଡିଟେଲସ୍ ଆପଣଙ୍କ ଗାଡ଼ିଆନ୍ ଯେଉଁ କାମ କରୁଥିବେ ଏଠି ଆପଣଙ୍କୁ ସିଲେକ୍ଟ କରିବାକୁ ପଡ଼ିବ ଦେଖନ୍ତୁ ମୁଁ ଏଠି ନୋ ନୋ ଉପରେ କ୍ଲିକ୍ କରୁଛି ଯଦି ଆପଣଙ୍କ ଗାଡ଼ିଆନ୍ ଏଇ ଯେଉଁ ଲିଷ୍ଟରେ ଥିବା କୌଣସି କାମ କରୁଥିବେ ତ ଏଠି ଆପଣ ୟେସ୍ କରିବେ ନଚେତ୍ ମୁଁ ଏଠି ସବୁ ନୋ ନୋ କରୁଛି ଆପଣ ମଧ୍ୟ ଚାହିଁଲେ ଏଠି ସବୁ ନୋ କରିପାରିବେ মনে ৰখন্তু আপোনাৰ গাড়ীন যোন কাম কৰোঁ এই আপোনাক চিলেক্ট কৰিবকৈ পাৰিব মনে ৰখন্তু আপোনাৰ গাড়িয়ান যি কাম কৰোঁ যদি লিষ্ট আছো নথিব দেখোন এই অদৰ ৰীমাৰ্ক আছোঁ এই আপোনাৰ লেখি পাৰিব দেন দেখন্ত এই আপোনাৰ এমি ষ্টল কৰি তলকু আচন্তু এতিয়া আছিল যাব কাষ্ট ডিটেইলছ মনে ৰখি এই আপোনালোকৰ কাষ্ট ডিটেইলছ টি ঠিক ভাৱেৰে ফিলপ কৰোঁ আপোনাৰ এই কাষ্ট ডিটেইলছ ফিলপ কৰোঁ সেই কাষ্ট টি আপোন চাৰ্টিফিকেট আচিব ଦେନ୍ ଦେଖନ୍ତୁ ପ୍ରଥମେ ଆସିବ କାଷ୍ଟ ଆପଣ ଏଠି ସିଲେକ୍ଟ କରନ୍ତୁ ଦେଖନ୍ତୁ ଏଠି ଆପଣଙ୍କ ସାମ୍ନାରେ ଏମିତି ଅନେକ ପ୍ରକାର କାଷ୍ଟ ଆସିବ ଆପଣଙ୍କର ଯେଉଁ କାଷ୍ଟ ହେଇଥିବ ଏଠି ଆପଣଙ୍କୁ ସିଲେକ୍ଟ କରିବାକୁ ପଡ଼ିବ ଫ୍ରେଣ୍ଡସ୍ ଯଦି ଆପଣ ଜାଣିପାରୁନାହାନ୍ତି ଆପଣ ଏଠି କେଉଁ କାଷ୍ଟ ସିଲେକ୍ଟ କରିବେ ଆପଣଙ୍କ ପଟ୍ଟାରେ ଦେଖନ୍ତୁ ଆପଣଙ୍କ କାଷ୍ଟ ସେଠି ମେନ୍ସନ୍ ଥିବ ଯଦି ଆପଣ ଜାଣିପାରୁନାହାନ୍ତି ଆପଣଙ୍କ ପଟାରେ କେଉଁଠି କାଷ୍ଟ ଲେଖା ହେଇଛି ଦେଖନ୍ତୁ ସ୍କ୍ରିନ୍ ଆଗରେ ମୁଁ ଏଠି ମଧ୍ୟ ମାର୍କ ଦେଉଛି ଏହି ଜାଗାରେ ହିଁ ପଟ୍ଟାରେ ଆପଣଙ୍କର କାଷ୍ଟଟି ଲେଖା ଆସୁଥିବ ଯେମିତିକି ଦେଖନ୍ତୁ ମୁଁ ଏଠି ଖଣ୍ଡାୟିତ ଉପରେ କ୍ଲିକ୍ କରୁଛି ଦେନ୍ ଦେଖନ୍ତୁ ଏଠି ଆସିଯିବ ରିସଲ୍ୟୁସନ୍ ନମ୍ବର ଏଠି ଆପଣଙ୍କ ରିସଲ୍ୟୁସନ୍ ନମ୍ବରଟି ଅଟୋମେଟିକାଲି ଆସିଯିବ ଦେନ୍ ଏଠି ଆପଣଙ୍କ ରିସଲ୍ୟୁସନ୍ ଡେଟ୍ଟି ମଧ୍ୟ ଅଟୋମେଟିକାଲି ଆସିଯିବ କେବଳ ଆପଣଙ୍କୁ ଏଠି ସିଲେକ୍ଟ କରିବାକୁ ପଡ଼ିବ ଦେଖନ୍ତୁ ଏଠି ଆସିଯିବ ଡିକ୍ଲାରେସନ୍ ডিক্লাৰেচন প্ৰথমে আছিল প্লেছ আপোনাৰ যি প্লেছ ৰ আপ্লিকেশ্যনটি দাখল কৰো প্লেছ টি এণ্টৰ কৰবে দেন এতিয়া আপোনাৰ আগ্ৰি ক্লিক কৰোঁ দেন এঠি আপোনাৰ এমি ষ্টল কৰি তলকু আছোঁ এইবোৰ আডনা ডিটেইলছ আদিছনাল ডিটেইলছৰে আপোনাক তহচিল এই অট'মেটিকা আছিল দেন এই কাপচা ক'ড টি আছোঁ আপুনি এই কাপ্চা ক'ড টি এণ্টৰ কৰবে দেখন্তু এই কাপচা ক'ড টেখা আছো আপোনাৰ এগজাক্টি চেম এণ্টৰ কৰবে ଏଠି ଆପଣ କ୍ୟାପଚା କୋଡ଼୍ଟି ଏଣ୍ଟର କରି ସମିଟ୍ ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ଏଠି ଆପଣ ସମିଟ୍ ଉପରେ କ୍ଲିକ୍ କରି କିଛି ସମୟ ୱେଟ୍ କରନ୍ତୁ ଦେଖନ୍ତୁ ଏଠି ଆସିଯିବ ପ୍ରୋସେସିଂ ଏଠି ଆପଣଙ୍କର ବ୍ରାଉଜର୍ଟିକୁ କ୍ଲୋଜ୍ କରିବେ ନାହିଁ ଦେଖନ୍ତୁ ଏଠି ଆପଣମାନେ ଯାହା ବି ଫର୍ମ ଫିଲ୍ଅପ୍ କରିଥିବେ ୱାନ୍ସ ଏଠି ଆପଣମାନେ ଡିଟେଲସ୍ ଭଲ ଭାବରେ ଦେଖନ୍ତୁ ଯଦି ଆପଣମାନେ କିଛି ଭୁଲ୍ ଭାଲ୍ ଫିଲ୍ଅପ୍ କରିଥିବେ ଏଠି ଆପଣମାନେ ଏଡ଼ିଟ୍ ଉପରେ କ୍ଲିକ୍ କରି ପୁଣି ଥରେ ଫର୍ମଟିକୁ ଫିଲ୍ଅପ୍ କରିପାରିବେ ଯଦି ଆପଣମାନେ ସବୁ ଠିକ୍ ଠାକ୍ ଫିଲ୍ଅପ୍ କରିଥାନ୍ତି ଏଠି ଆପଣମାନେ ଆଟାଚ୍ ଆନେକ୍ସର ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ଏଠି ଆପଣ ଆଟାଚ୍ ଆନେକ୍ସର ଉପରେ କ୍ଲିକ୍ କରି ଏଠି ଆପଣଙ୍କୁ କିଛି ଡକ୍ୟୁମେଣ୍ଟ ଅପଲୋଡ଼୍ କରିବାକୁ ପଡ଼ିବ ପ୍ରଥମେ ଆସିଯିବ ଆଇଡେଣ୍ଟି ପ୍ରୁଫ୍ ଦେନ୍ ଦେଖନ୍ତୁ ଏଠି ଆପଣମାନେ ସିଲେକ୍ଟ କରିବେ ଦେନ୍ ଏଠି ଆପଣମାନେ ଆଇଡେଣ୍ଟି ପ୍ରୁଫ୍ ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ଫ୍ରେଣ୍ଡସ୍ ମନେ ରଖନ୍ତୁ ଯଦି ଆପଣଙ୍କର ବୟସ ଅଠର ବର୍ଷରୁ କମ୍ ହୋଇଥାଏ ଆପଣଙ୍କ ଆଧାର କାର୍ଡ଼ ସହିତ ଆପଣଙ୍କ ବାପାଙ୍କ ବା ଆପଣଙ୍କ ମାଆଙ୍କ ଆଧାର କାର୍ଡ଼ଟିକୁ ପି ଡ଼ିଏଫ୍ ଫର୍ମାଟରେ ଏଠି ଆପଣଙ୍କୁ ଅପଲୋଡ଼୍ କରିବାକୁ ପଡ଼ିବ ଯଦି ଆପଣଙ୍କର ବୟସ ଅଠର ବର୍ଷରୁ ଅଧିକ ହୋଇଥିବ ତାହେଲେ ଆପଣଙ୍କ ଆଧାର କାର୍ଡ଼ଟିକୁ କେବଳ ଏଠି ଆପଣ ଅପଲୋଡ଼୍ କରନ୍ତୁ ଅପଲୋଡ଼୍ କରିବା ପାଇଁ ଏଠି ଆପଣମାନେ ଚୁଜ୍ ଫାଇଲ୍ ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ଏଠି ଆପଣଙ୍କର ଆଧାର କାର୍ଡ଼ଟିକୁ ସିଲେକ୍ଟ କରନ୍ତୁ ଦେଖନ୍ତୁ ଏଠି ଆପଣଙ୍କର ଆଧାର କାର୍ଡ଼ଟି ସିଲେକ୍ଟ ହେଇଯିବ ଦେନ୍ ଆପଣ ଏଠି ଏମିତି ଷ୍ଟଲ୍ କରି ତଳକୁ ଆସିବେ ଏଠି ଆସିଯିବ କପି ଅଫ୍ ଆର ଓଆର୍ ଏଠି ଆପଣଙ୍କର ପଟାଟିକୁ ମଧ୍ୟ ଅପଲୋଡ଼୍ କରିବାକୁ ପଡ଼ିବ ଏଠି ଆପଣ ସିଲେକ୍ଟ କରି କପି ଅଫ୍ ଆର୍ ଆର୍ ଉପରେ ସିଲେକ୍ଟ କରନ୍ତୁ ଦେନ୍ ଏଠି ଆପଣମାନେ ଚୁଜ୍ ଫାଇଲ୍ ଉପରେ କ୍ଲିକ୍ କରି ଏଠି ଆପଣଙ୍କର ପଟାଟିକୁ ମଧ୍ୟ ସିଲେକ୍ଟ କରନ୍ତୁ ଦେଖନ୍ତୁ ଏଠି ଆପଣଙ୍କର ଡକ୍ୟୁମେଣ୍ଟ ସବୁ ସିଲେକ୍ଟ କଲାପରେ ଏଠି ଆପଣମାନେ ସେଭ୍ ଆନେକ୍ସର ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ଏଠି ଆପଣ ସେଭ୍ ଆନେକ୍ସର ଉପରେ କ୍ଲିକ୍ କଲାପରେ ଏଠି ଆପଣଙ୍କୁ କିଛି ସମୟ ୱେଟ୍ କରିବାକୁ ପଡ଼ିବ ଆପଣ ଏଠି ଯେଉଁ ଡକ୍ୟୁମେଣ୍ଟ ସିଲେକ୍ଟ କଲେ ଅପଲୋଡ଼୍ ହେବା ପାଇଁ କିଛି ଟାଇମ୍ ଲାଗିବ দেখন্ত এঠি আছিল আনেকশন লিষ্ট আপোনাৰ যি ডকুমেণ্ট সব অপলোড কলে এঠি ডকুমেণ্ট সব দেখি পাৰিব প্ৰথমে আপোনাৰ যি ডকুমেণ্ট টি অপলোড কৰি ভুল অঁ কি ঠিক অঁ এই আপোনাৰ চেক কৰোঁ দেন দেখন্তু প্ৰথমে আছিল আইডেণ্ট্ৰুফ আইডেণ্ট্ৰুফ্ৰ এঠি আপোনাৰ আধাৰ কাৰ্ড টি চেক কৰি পাৰিব দেন এঠি আপি অফ আ কপি অফ আ এঠি আপোনৰ পঠাতি কু চেক কৰি পাৰিব ଦେନ୍ ଦେଖନ୍ତୁ ଡିଟେଲ୍ସ ଭଲ ଭାବରେ ଦେଖିଲା ପରେ ଏଠି ଆପଣମାନେ ସମିଟ୍ ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ଦେଖନ୍ତୁ ଏଠି ଆପଣ ସମିଟ୍ ଉପରେ କ୍ଲିକ୍ କଲାପରେ ଏଠି ଆପଣଙ୍କର ଆପ୍ଲିକେସନ୍ଟି ସକ୍ସେସ୍ଫୁଲି ସବମିଟ୍ ହେଇଯିବ ଦେନ୍ ଏଠି ଆପଣଙ୍କୁ ଗୋଟେ ଆକ୍ନୋଲେଜମେଣ୍ଟ ସ୍ଲିପ୍ ମିଳିବ প্ৰথমে আপোনাৰ আকন'লেজমেণ্ট স্লিপ টি ডাউনল'ড কৰোঁ নহ'লে আপোনাৰ প্ৰিণ্ট আউট বাহাৰ কৰি ৰখন্তু ফ্ৰেণ্ডছ দেখন্তু এই আকন'লেজমেণ্ট স্লিপে গোটেই ৰেফাৰেন্স নম্বৰ আছো আপোনাৰ এই ৰেফাৰেন্স নম্বৰ মাধ্যমেৰে আপোনাৰ অনলাইন আপোনাৰ আপ্লিকেশন ষ্টাটছ চেক কৰি পাৰিব আপোনাৰ আপ্লিকেশন টি আপ্ৰুভ হ'ব বা ৰিজেক্ট হ'ব আচন্তু জানিবা কেমি আপোনাৰ আপ্লিকেচন ষ্টাটছ প্ৰথমে আপোনাৰ এই ৱেবচাইটৰ হোম পেজ কু আ ଦେନ୍ ଦେଖନ୍ତୁ ଏଠି ଯେଉଁ ଲେଫ୍ଟସାଇଟ୍ରେ ଆସିଯିବ ଭ୍ୟୁ ଷ୍ଟାଟସ୍ ଅଫ୍ ଆପ୍ଲିକେସନ୍ ଆପଣମାନେ ଆରି ଉପରେ କ୍ଲିକ୍ କରିବେ ଦେନ୍ ଏଠି ଆସିଯିବ ଟ୍ରାକ୍ ଆପ୍ଲିକେସନ୍ ଷ୍ଟାଟସ୍ ଆପଣମାନେ ଆରି ଉପରେ କ୍ଲିକ୍ କରି ନିଅନ୍ତୁ দেন দেখন্তু এঠি আছিল ফৰ্ম ডেট ৰু টু ডেট এঠি অট'মেটিকা আছিল দেন এপ্লিকেশ্যন ৰেফাৰেন্স নম্বৰ আছুচ আপোনাক যি আপ্লিকেশ্যন ৰেফাৰেন্স নম্বৰ মিলি থৈ ৰেফাৰেন্স নম্বৰ টি এপমানে এণ্টৰ কৰোঁ দেন দেখন্তু এটি যি গেট ডাটা দেখিছোঁ আপোনাৰ এই গেট ডাটা উপে ক্লিক কৰি নেবেবে এতিয়া আপোনাৰ গেট ডাটা উপলিক কলাপেৰে আপোনৰ আপ্লিকেশ্যন ষ্টাটছ যা থাকিব এই আপোনাৰ সামনাৰে শ' হ'ব যেমি কি দেখন্ত এই প্ৰথমে চৰ্ভিছ নেম আচিব দেন এঠি আপোনাৰ আপ্লিকেশ্যন ৰেফাৰেন্স ନମ୍ବର ମଧ୍ୟ ଆସିବ ଦେନ୍ ଏଠି ଆପଣଙ୍କର ସମିସନ୍ ଡେଟ୍ ମଧ୍ୟ ଆସିବ ଦେନ୍ ଏଠି ଆପଣଙ୍କର ଡିଉ ଡେଟ୍ ମଧ୍ୟ ଆସିବ କେଉଁ ଡେଟ୍ ସୁଦ୍ଧା ଆପଣଙ୍କୁ ଏସ୍ ବି ସି ସାର୍ଟିଫିକେଟ୍ ମିଳିବ ସେ ଡେଟ୍ଟି ମଧ୍ୟ ଆସିବ ଫ୍ରେଣ୍ଡସ୍ ଦେଖନ୍ତୁ ଏଠି ଯେଉଁ ଡିଉ ଡେଟ୍ ଆସୁଛି ଯଦି ଆପଣଙ୍କୁ ଏଇ ଡିୟୁ ଡେଟ୍ ପୂର୍ବରୁ ଆପଣଙ୍କର ସାର୍ଟିଫିକେଟ୍ଟି ଆବଶ୍ୟକ ଅଛି ତାହେଲେ ଏଠି ଆପଣମାନେ ଆପ୍ଲାଏ କଲାପରେ ଆପଣଙ୍କୁ ଯେଉଁ ଆକ୍ନୋଲେଜମେଣ୍ଟ ସ୍ଲିପ୍ ମିଳିଥିବ ସେହି ସ୍ଲିପ୍ଟିକୁ ନେଇ ଦୁଇରୁ ତିନି ଦିନ ପରେ ଆପଣଙ୍କର ଆର୍ ଆଇ ଅଫିସ୍ ଯିବାକୁ ପଡ଼ିବ আপনার আর্ আই জেতে যেতে জলদি এটি আপনার আপ্লিকেসনটি আপ্রুভ করি দেবে সেতে আপনার এসি বিসি সার্টিফিকেটটি মিলে যাবু এটি যে করে স্টাটস দিয়েছি আপনারা এই করে ষাটসে চেক করে পারি আপনার রিসেঁট এটি ষাটস এটি অু অ প্রোসেস অ্যান আপনার যা বি এটি করে স্টাটস আপন মানে এটি তারি উপরে ক্লিক করে নবে দে এটি আপনার ক্লিক কলাপরে এটি আপনার সামনে কমপ্লিট আপনার টাটস শো হব